সংবাদ স্টুডিওত প্ৰস্মিতা গোস্বামী আহি আছে সাগৰীয় ঘূৰ্ণি মিধিলি বংগোপসাগৰৰ ঘূৰ্ণি মিধিলিৰ প্ৰভাৱ পৰিছে এতিয়া অসমত দেশৰ বহু ঠাইত প্ৰভাৱ পৰিব মিধিলিৰ এতিয়া ঘূৰ্ণিয়ে যেতিয়া বাংলাদেশৰ উপকূলত আঘাত কৰিব তেতিয়া প্ৰতি ঘণ্টাত 80 কিলোমিটাৰ বেগত বলিব বতাহ দক্ষিণ অসম পূব মেঘালয়ত কুকুৰ আৰু শনিবাৰে বৰষুণৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই উৰিষ্যা পশ্চিমবংগ বাংলাদেশতো বতাহ বৰষুণ উৰিষ্যাত 40ৰ পৰা 70 কিলোমিটাৰ গতিবেগত বতাহৰ আগজাননী দিয়া হৈছে বংগোপসাগৰৰ নিম্ন চাপৰ বাবে সৃষ্টি হৈছে সাগৰীয় ঘূৰ্ণী মালদ্বীপে এবাৰ ঘূৰণীয়া সাগৰীয় ঘূৰ্ণীৰ নাম দিছে মিধিলি 20 নৱেম্বৰলৈ তামিলনাডু কেৰালাত বৰষুণৰ সম্ভাৱনা আছে শনিবাৰলৈ মাছমৰীয়া গভীৰ সাগৰলৈ যোৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে বতৰ বিজ্ঞান বিভাগৰ তথ্য অনুসৰি অহা 17 নৱেম্বৰৰ নিশা বা 18 নৱেম্বৰৰ পুৱা বাংলাদেশৰ উপকূলত ঘূৰ্ণীবতাহ মিধিলিয়ে আঘাত হানিব এই ধুমুহাৰ কেন্দ্ৰ হৈছে বংগোপসাগৰ পাৰাদ্বীপৰ পৰা 190 কিলোমিটাৰ পূবে দীঘা পশ্চিমবংগৰ পৰা 200 কিলোমিটাৰ দক্ষিণ পূব আৰু খেপুপাৰা বাংলাদেশৰ পৰা 220 কিলোমিটাৰ দক্ষিণ পশ্চিমে উত্তৰ পূব দিশলৈ গতি কৰা এই ঘূৰ্ণীবতাহে বাংলাদেশৰ খেপুপাৰা সমীপৰ উপকূলত আঘাত হানিব মেৰাপানী থানা